হেল্ল' এভৰিৱান সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ আজি মই এটা বনাব লৈছোঁ কেক আৰু কেকটো বোলো কেনেকৈনো বনালোঁ আপোনালোকৰো বোলো শ্বেয়াৰ কৰোঁ দেখিছেনে কিমান ছফ্ট হৈছে কেনেকৈনো বনালোঁ কি কিনো দিলোঁ মানে আহকচোন চাওঁ পোন প্ৰথমতে মই এনেকৈ কণী তিনিটা ভাঙি লৈছোঁ মানে দুই পাওঁ কৈ অকণমান কম ধৰি লওক দুই পাউণ্ড দুটা কণী দিলে এক পাউণ্ড হয় আৰু চাৰিটা কণী দিলে দুই পাউণ্ড হয় সেইকাৰণে মই তিনিটা কণী দিয়ে বনাইছোঁ যিহেতু মোৰ যোনটো যোগান মানে সেইটো দুই পাউণ্ডৰ নহয় ঠিক আছে এতিয়া তিনিটা কণীত এয়া আধা কাপ চেনি দিছোঁ আপোনালোকে যিমান পাৰে সিমান ফেটিব যিমান পাৰে সিমান ফেটিব তেতিয়া মানে কেকটো ধুনীয়াকৈ ফুলে এয়া ডেৰ কাপ ময়দা দিছোঁ তাৰপিছত এইখিনি এনেকৈয়ে গুলি মানে মিক্স কৰি ল'ম তাৰপিছত লাহে লাহে চাই থাককচোন মই কি কি বস্তু ব্যৱহাৰ কৰোঁ তাৰপিছত এয়া বেকিং এচামুচ আৰু অকণমান বেছি দিছোঁ যিহেতু বেছি দিলে বেছি ফুলি যাব আৰু কমকৈ দিলে নুফুলিব সেইকাৰণে এচামুচ আৰু অকণ বেছি দিছোঁ এইখিনি পিনি মিক্স কৰা হৈ গ'ল দেখিছেনে কি ধুনীয়াকৈ মিক্স হৈ গৈছে তাৰপিছত দিছোঁ আধা কাপ ৰিফাইন আধা কাপ ৰিফাইন দিছোঁ এইখিনি ধুনীয়াকৈ এতিয়া মিক্স কৰি ল'ম মিক্স কৰা হোৱাৰ পিছত মানে কেকটো বহাম আপোনালোকে মিক্স কৰাৰ আগতে যিমান পাৰে সিমান ফেটিব দেই যিমান ফাটে সিমানে কেকটো ফুলে বুলি কয় আজি মই তাৰ প্ৰমাণ আপোনালোকক দেখাই দিম সিহঁতে দেখিছেনে এতিয়া চামুচখনে কৰিবলৈ অকণমান অসুবিধা হয় কাৰণে হেতাখন লৈ লৈছোঁ সিহঁতে দেখিছে গোটেই ৰিফাইনখিনি মিক্স হৈ গ'ল তাৰপিছত যেতিয়া কেকটো এনেকৈ লাহে লাহে ফেটা মানে সম্পূৰ্ণ হ'ল আমি কেনেকৈ গম পাম মানে কেকটোৰ ভিতৰত অকণ অকণ বাবল আহিব সেই বাবুলবিলাক দেখিছে ন এই বাবুলবিলাক আহিলে আপুনি গম পাব যে কেকটো ফেটা প্ৰায় হৈ গৈছে হৈ গ'ল মোৰ এতিয়া এতিয়া মই এতিয়া কেক বনোৱা বাচনটোত এনেকৈ ৰিফাইন অকণমান লগাই লৈছোঁ দেখিছে যাতে মানে কেকটো ততল লাগি নধৰে এই গোটেই সম্পূৰ্ণখিনি গোটেইখিনি দি দিম ইয়াত তাৰপিছত কেকটো মই অ'ভেন নোহোৱাকৈনো কেনেকৈ বনালোঁ আচলতে চবেই জানে তথাপি মানে এটা সহজ উপায় যোনে যোনে নাজানে তেওঁলোকৰ বাবে এইটো তাৰপিছত এনেকৈ কেকটো দিয়াৰ পিছত এনেকৈ লৰাই দিব লাগে যাতে ভিতৰত সোমাই থকা ববলখিনি বাহিৰলৈ ওলাই যায় তাৰপিছত এনেকৈ চচ এটাত মই নিমখ অকণমান দি এই গেছটো দেখিছেনে কিমান চিমত দিছোঁ একেবাৰে কম বুলি ক'লেও বেয়া নহয় যিমান কমত দিব সিমান ধুনীয়া কেকটো ফুলিব আৰু ভিতৰখন সিজিব তাৰপিছত এনেকৈ ষ্টেণ্ডডাল বহাই লৈছোঁ খিনি অকণমান গৰম হ'বলৈ দি এয়া কেকটো মই ইয়াত বহাই দিছোঁ তাৰপিছত এনেকৈ ঢাকন মাৰি দিম ঢাকন মাৰি দিয়াৰ পিছত কমেও ডেৰ ঘণ্টামান এনেকৈ একদম কম চিমত সিজিবলৈ দিব দেখিছেনে গেছটো সিমান অকণমানকৈ দিছোঁ মই এনেকৈ আমি ডেৰ ঘণ্টা হোৱাৰ পিছত চাম এয়া দেখিলেনে ডেৰ ঘণ্টা হ'ল ডেৰ ঘণ্টা হোৱাৰ পিছত এয়া কেকটো ধুনীয়াকৈ ফুলি উঠিছে এই মাজৰ অকণ অকণমান সিজিবলৈ বাকী আছে কিন্তু ভিতৰখিনি গোটেইখিনি ধুনীয়াকৈ সিজিলে এইডাল যে খুচি দিছোঁ ইয়াত যদি লাগি নাহে তেতিয়া গম পাম যে সিজিলে আৰু যদি লাগি আহে তেতিয়া গম পাম ভিতৰখন নাই সিজাই কিন্তু এতিয়া নাই লগা তেতিয়া ভিতৰখন সিজিলে মানে এয়া মোৰ ৰাতিপুৱাৰ দৃশ্য ৰাতিপুৱা এয়া কেকটো মই উলিয়াইছোঁ আপোনালোকে চাব পাৰে কেকটো কিমান ফুলিছে এয়া দেখিলেনে তিনিটা কণীৰে কেক এয়া ধুনীয়াকৈ ফুলিলে এয়া কিমান চফ্ট হৈছে দেখিছেনে বাৰু এতিয়া মই ফালি পিনে ইয়াৰ ভিতৰখনো দেখাই দিম আপোনালোকক এইয়া এয়া মোক কেক ৰেডি দেখিছেনে কি ধুনীয়া ছফ্ট হৈছে এতিয়া মই আপোনালোকক পিচ পিচ কাটিও দেখাই দিম চাব দেই যাতে মানে ভিতৰত মানে ববেল আছে বুলি আপোনালোকৰ যাতে মনত নহয় এয়া তাৰপিছলৈ অঁ মাজতো অকণমান সিজিবলৈ মানে নফুলিলে কিন্তু বাহিৰৰখিনি ধুনীয়াকৈ ফুলিলে ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ